এয়া আমাৰ উৰুকা প্ৰস্তুতি চলি আছে সাফ সাফাই এফালে সাফাই চলি আছে এফালে চাই দিয়ক তুলেন্দা এইফালে চাওক এয়া তুলেন্দা এইবিলাক সাফ সাফাই কৰি আছে একদম পুৰা ধুনীয়াকৈ চাফা কৰিছে ফুল গছ এইবিলাক দেখা পাইছে আৰু এইফালে মন্টুদা এয়া মন্টুদা মন্টুদা উৰুকা কাৰণে কিবা এটা কৈ দিয়ক ৰাইজক আৰু দেখাই আছো ঘৰৰ অৱস্থা আজি আমাৰ উৰুকা একদম ফ্ৰেছ এফালে আকৌ তোমাৰ নাম কি আছিল পাহৰি হ'লা পাহৰি এফালে মানুহজন ৰখি আছে এইখিনিত স্কুটিত বহি আছে আৰু আমাৰ এয়া আৰ ডি আৰ ডি মেনেজাৰ চ এয়া আমাৰ আৰ ডি মেনেজাৰ তাৰপিছত এইফালে ৰোহিত মণ্ডল আহিছে কামত গৈ আছে আমাৰ ডাঙৰ ডাঙৰ ল'ৰাকেইটা ঐ উৰুকা কেতিয়া খাবি ৰাতিকে খাম দেই আৰু এইফালে ৰং কৰি আছে আজি হেক মানে মন্টুদা এইটো অৰেঞ্জ কালাৰ মাৰিছে আগতে পিংক কালাৰ আছিল তাৰ ওপৰতে মাৰিছে কালৰ কথা পাতে মা ফোন লগাইছে নহয় লগত মাক লগত কথা পাতিছে নহয় মাক লগত না বাইৰ লগত কথা পাতিছে আমাৰ আখন আনা হ'ল এয়া দয়াৰ ইয়াতে চব থব যাব ধূপ চুপ থব পৰা যাব আৰু এয়া এখন বান্ধা হয় দেখা পাইছেনে এয়া এয়া চাওক এয়া ওম লিখা আছে ওপৰত দামটো কিমান লৈছে নকওঁ বাৰু কাৰণ ভগৱানৰ বস্তুটো এয়া এয়া ভিতৰটো আৰু এইটো ওপৰত এয়া আসনখন কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব দেই এয়া দেখিছেনে ভাল লাগিছেনে এইটো হ'ল কাৰ্পেট এয়া ভৰি গুচিবলৈ এয়া এইটো পিছ চাইডটো ভাল লাগিছে ন ডিজাইনটো এইটো কালি মানে কি কি বজাৰ আনিছোঁ তাকে দেখুৱাই আছোঁ দেই এখন মোৰ কাৰণে শাৰী তাৰপিছত আৰু এয়া দুটা পেটিকোট আৰু এইটো হ'ল এয়াটো মাৰ কাৰণে পেটিকোট এইটো আৰু এইখন বেড কভাৰ টুইন বেডৰ কাৰণে এইখন আমাৰ বেড কভাৰ আমাৰ বিছনাৰ কাৰণে আনিছোঁ এইখন লগতে গাৰুৱাৰ আছে দুটা এয়া দুটা আছে দেখুৱাইছোঁ আৰু ন বিহু বজাৰ আৰু এখন বেড কভাৰ এখন তাৰপিছতে গোঁসাই ঘৰৰ কাৰণে আসনৰ কাৰণে যিখিনি কাপোৰ অনা হৈছিল সেইখিনি চিলাবলৈ মানুহজনক দি পেলাই পঠিয়াই দিলোঁ আৰু এখন সৰু আসন আনিছোঁ এখন ইয়াত আমাৰ গুৰুদেৱ থাকিব এয়া গুৰুদেৱ ইয়াত থাকিব এখন সেয়াই আৰু বজাৰ বিহু বজাৰ আৰু ল'ৰা ছোৱালীৰ কাৰণে বজাৰ ছোৱালীয়ে কৰিলে ছোৱালীয়ে সেইদিনা গুৱাহাটীলৈ গৈছিলে গুৱাহাটীলৈ যাওঁতে চব লৈ আহিলে বাপেকৰ কাৰণে আকৌ ভায়েকৰ কাৰণে মোৰ কাৰণেও আনিছে মোৰ কাৰণে কুৰ্তা এটা আনিছে তাইৰ কাৰণেও আনিছে আৰু কিবা কিবি তাই লৈ আহিছে তাইৰ কাৰণে আৰু তেওঁলোকৰ দুটাৰ কাৰণে বাপেক পুতেকৰ কাৰণে টি চাৰ্ট দুটা আনিছে আৰু মাৰ কাৰণে অনা নাছিলে মাৰ কাৰণে কালি আনিলোঁ আৰু এয়া হ'ল চাদৰ মেখেলা এই মেখেলাখন চিলাবলৈ দিছোঁ এয়া ঘৰত বোৱা হয় এইখন দেখা পাইছে এয়া মানে এইখন মই বিহু দিনাখন পিন্ধিম ৰাতিপুৱা
সেইটো কারণে মেখেলাখান সিলাব দিছো তেও লৈ গৈছে তো ঘর বুয়া আমার বাইদুয়ে নিজের হাতে দি বইছে চক একদম পুরা হেরি আছে পাতলা মানে ঘর বুয়া তো পিনি বেলা খুবই আরাম লাগিব ইয়া চক নিজের হাতে দিব আমার বাইদেউতে তো কাপড় কানি ঘর পিনা কাপড় কানি তো নিকিনে নিজে বই পেলায় পিঠে আর মো গৈছিল যেতিয়া এইযোৰ মোক দি পঠিয়েছে মেখেলাখন চিলাব দিছো আহিব আর বহাগৰ বিহুদিনা পিন্ধিম তেতিয়া আপোনালোকে দেখা পাব আর এই আসন সেইখন কেনেকুৱা লাগিছে আমার আসনখন কমেন্ট করে জানাব দেই পৰহিলে ভৰাই দিম আর আমার গোঁসাই ঘর পৰহিলে লওয়া হব তেতিয়া লৈ যাম কালি শনিবার কালি শনিবারে নিনিও একবারে দেওবারে নিম সেইদিন বামুণ আহিব আর পুরা ফুল মই ভিডিও বনাম সকলকে দেখাম